নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ সন্মুখত নতুন এটা ৰেচিপি লৈ আহিলোঁ। আজিৰ ৰেচিপিটো হৈছে মই অকণমান মিক্স চব্জি বনাম। তাৰ কাৰণে মই বস্তুকেইটা লৈছোঁ এইকেইটা। কেইটামান বিন লৈছোঁ, কেপচিকাম এটা লৈছোঁ, গোমধান এটা লৈছোঁ, ফুলকবি অকণমান, মটৰ কেইটামান আৰু গাজৰ 3টা। ব'লকচোন আপোনালোকে চাই যাব মই কেনেকৈনো বনাওঁ। চব্জিকেইটা মই গোটেইকেইটা কাটি ল'লোঁ। এতিয়া ইয়াতে মই নিমখ হালধি সানি ল'ম। ইয়াত মই নিমখ দি দিছোঁ, অকণমান হালধি দি দিছোঁ, অকণমান কৰ্ণফ্ল'ৰ দি দিম। অকণমান কৰ্ণফ্ল'ৰ দি দিছোঁ, অকণমান ময়দা দি দিছোঁ। এতিয়া ধুনীয়াকৈ সানি ল'ম। কেৰাহী গৰম হৈ গ'ল, মই এতিয়া ইয়াত তেল দি দিছোঁ। এইটো মই মিঠাতেলতে ভাজি ল'ম। মিঠাতেল বুলি কয়। তেল গৰম হৈ গৈছে, মই চব্জিখিনি অলপ অলপকৈ ভাজি ল'ম। অলপ অলপকৈ ভাজি ল'ব লাগিব প্ৰথমতে। এইখিনি মই কাঢ়ি ল'ম। এনেকৈ মই গোটেইখিনি চব্জি ভাজি ল'ম। ভজা মোৰ হৈ গ'ল, এতিয়া নমাই লৈছোঁ। গোটেইখিনি এনেদৰে ভাজি ল'ব লাগিব। তেলতে মই কাটি থোৱা পিঁয়াজ অলপ দি দিছোঁ। পিঁয়াজখিনি অকণমান ভালদৰে ভাজি ল'ম। তাৰপিছত এই গুড়ি মছলা অকণ, জিৰা আৰু জলকীয়া গুড়ি, ইয়াতে মই পানী অকণ দি মিলাই ল'ম। পিঁয়াজকণ ভজা হৈ গৈছে, এই মছলা আৰু জলকীয়া গুড়িকণ মই ইয়াতে দি দিম। অকণমান চয়া চচ দি দিম, টমেটো চচ অকণো দি দিম ইয়াতে। এতিয়া গোটেই বস্তুকেইটা ধুনীয়াকৈ মিলাই ল'ম। ভালকৈ মিলাই লৈ ইয়াতে মই চব্জিখিনি দি দিম। ভাজি ৰখা চব্জিখিনি মই ইয়াতে দি দিম। এতিয়া অকণমান ভালকৈ ভাজি ল'ব লাগিব। বন্ধু বান্ধৱীসকল, এনেদৰে মিক্স চব্জি এটা বনাই আপোনালোকেও খাই চাবচোন কেনেকুৱা পায়। এয়া মোৰ ভজা হৈ গৈছে, এতিয়া মই নমাই থৈ দিম। এয়া ভজা হৈ গ'ল, মই গেছটো বন্ধ কৰি দিলোঁ। সেইসকল, এয়াই আছিল আজি মই বনাই দেখুওৱা মিক্স চব্জিৰ ৰেচিপিটো।